নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ রাজধানী দিল্লীত পুনৰ বোমাতংক বিদ্যালয়ৰ পিছত এবাৰ হস্পিটেলত বোমাতংক ইমেইল যোগে বোমা সংস্থাপনৰ খবৰ দ্ৰুপিতৰ ভাবুকি ভৰা ইমেইলৰ পিছতে দিল্লী আৰক্ষীৰ তৎপৰতা বোমাৰে দুখন হস্পিটেল উৰুৱাই দিয়াৰ ভাবুকি মুৰাৰী চৰকাৰী হস্পিটেল সঞ্জয় গান্ধী হস্পিটেলত বোমাতংক চলিত পৰ্যটন বৰ্ষৰ 31 মে পৰ্যন্ত বৃদ্ধি কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীপ সাফাৰী পূৰ্বে 16 মেৰ পৰা 2023-24 পৰ্যটন বৰ্ষৰ জীপ সাফাৰী বন্ধ কৰাৰ নিৰ্দেশ জাৰি কৰিছিল ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ডিব্ৰুগড় মহিলা কনিষ্টবলক প্ৰহাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ CEMA কৰে প্ৰহাৰ CEM গোকুল বৰ্মনৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ গোকুলৰ প্ৰহাৰত গুৰুতৰভাৱে আহত কনিষ্টবলগৰাকী ডিব্ৰুগড় শংকৰদেৱ হস্পিটেলৰ ICUত চিকিৎসাধীন মুখ আৰু চকুত গুৰুতৰ আঘাত পাইছে কনিষ্টবলগৰাকীয়ে ডিব্ৰুগড় আৰক্ষী চাউনীত কৰ্তব্যৰত কনিষ্টবলগৰাকী ঘটনা সন্দৰ্ভত কনিষ্টবলগৰাকীৰ পিতৃয়ে ওলোটা ভাষ্য জীয়ৰে পৰিহে দুখ পোৱা বুলি উল্লেখ পিতৃৰ পিতৃমতে গোকুল বৰ্মনে হস্পিটেললৈহে নিয়ে জীয়ৰীক মহানগৰীৰ সাতগাঁৱত ভয়ংকৰ অগ্নিকাণ্ড বাঘৰবৰী পথৰ ৰাজ্যিক চিকিৎসালয়ৰ সমীপত জুই তিনিখনকৈ অগ্নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন মজুত কৰি ৰখা গেছ পাইপৰ সূত্ৰপাত অগ্নিকাণ্ড বৰ্তমানেও অজ্ঞাত অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ মৰা ভৰলোক ৰছী টানি ঢাকিবলৈ সাজু বিভাগীয় কৰ্তৃপক্ষ কিয়নো চলিত IPLৰ দুখনকৈ গুৰুত্বপূৰ্ণ খেল আয়োজন কৰা হৈছে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত সমস্যাৰ সমাধান কৰাতকৈ যেন লুকুৱাই হাত সাৰিব খুজিছে বিভাগে খেল দুখনক লৈ তৎপৰ ACA প্ৰশাসন তথা GMC সকলো পৰিষ্কাৰ কৰা হৈছে ষ্টেডিয়ামৰ উপকণ্ঠ অঞ্চল পকী কৰা হৈছে ভগা পথ কিন্তু বৰ্ষাপাৰা ষ্টেডিয়ামৰ কাষতে লাগি থকা মৰা ভৰলোৰহে যেন উপায় নাই বিগত সময়তো IPLৰ সময়ত সেউজীয়া নেটেৰে ঢাকি দিয়া হৈছিল মৰা ভৰলোক আনফালে স্বেচ্ছাসেৱী সংগঠনে গ্ৰহণ কৰিছে ভৰলু বচাও শীৰ্ষক কাৰ্যসূচী সংগঠনটোৰ কৰ্মীসকলে ৰাইজৰ মাজত বিলাব বিচাৰিছে সজাগতা যাতে মৰি যোৱা ভৰলুখনক পুনৰ জীয়াই তুলিব পাৰে কৰ্মীসকলৰ মতে চৰকাৰে উপযুক্ত গুৰুত্ব দিয়া নাই ভৰলু উদ্ধাৰৰ ক্ষেত্ৰত চিপাঝাৰ দেওমৰ নৈৰ কুমাৰপাৰাত বোৱাৰীক হত্যাৰ অভিযোগ দিন দুপৰতে ঘৰৰ পৰিয়ালে দুই সন্তানৰ মাতৃক মৰিয়া হত্যা কৰাৰ অভিযোগ স্বামীৰ অনুপস্থিতিত শহুৰ শাহু আৰু দেউৰেকে মিলি হত্যা কৰাৰ অভিযোগ হালিমা বেগম নামৰ মহিলাগৰাকী মহিলাগৰাকীৰ 4 বছৰীয়া কন্যাৰ মাতৃৰ হত্যাকাণ্ড প্ৰত্যক্ষ কৰা বুলি আৰক্ষীৰ আগত প্ৰকাশ কৰিছে ঘটনাস্থলীত উপস্থিত চিপাঝাৰ আৰক্ষী হালিমা বেগমক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা পৰিয়ালটোৰ আৰক্ষী আৰম্ভ কৰিছে তদন্ত ইউটিউবৰ দীপজ্যোতি ডেকাৰ আক্ৰমণকাৰী আটক মংগলদৈ দীপজ্যোতি ডেকাক প্ৰহাৰ কৰা ঘটনাৰ লগত জড়িত অভিযোগ ধনমণি ডেকা নামৰ লোকজনৰ বিৰুদ্ধে অসম অৰুণাচল সীমান্তৰ হেলেমৰ পৰা আটক ধনমণি ডেকাক দীপজ্যোতিক আক্ৰমণৰ কথা স্বীকাৰ ধনমণিৰ ধনমণি ডেকাৰ স্বীকাৰোক্তি অনুসৰি মংগলদৈ গাঁও বুঢ়াপাৰৰ এখন ধাবাত প্ৰথমে দীপজ্যোতি ডেকাই ধনমণি ভিডিঅ' কৰাক লৈ কাজিয়া সূত্ৰপাত হয় দীপজ্যোতিয়ে প্ৰথমে ধনমণিক গুৰিয়াই পিছত ধনমণি নিজক বচাবৰ বাবে হাতত থকা বটলেৰে দীপজ্যোতিক প্ৰহাৰ কৰা বুলি স্বীকাৰ বনৰীয়া কাঠফুলা খাই ধেমাজিত 8 লোক অসুস্থ হোৱা লোককেইজন 22 নম্বৰ APBNত কৰ্মৰত জোৱান গুৰুতৰভাৱে অসুস্থ কেইজনক ততাতৈয়াকৈ ধেমাজি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় এজনক সংকটজনক অৱস্থাত ধেমাজি অসামৰিক চিকিৎসালয়ৰ ICUত ভৰ্তি সোমবাৰে দেশৰ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন দেশৰ 10খন ৰাজ্যৰ 94টা সমষ্টিত সোমবাৰে পুৱাৰ পৰা হ'ব ভোটগ্ৰহণ নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 94টা সমষ্টিত মুঠ 1717গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছে চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে সোমবাৰে ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ মহুৱা মৈত্ৰই পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে মহুৱা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয় পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী অধীৰ ৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউচুফ পাঠান সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী নিৰ্মল কুমাৰৰ নামো হেভিৱেইট প্ৰাৰ্থীৰ তালিকাত চৰ্চালৈ আছে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ সোমবাৰে উৰিষ্যাত প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচন 147টা বিধানসভা সমষ্টি থকা উৰিষ্যাৰ প্ৰথম পৰ্যায় অৰ্থাৎ সোমবাৰে 28টা সমষ্টিত হ'ব ভোটগ্ৰহণ উৰিষ্যাৰ প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 243গৰাকী প্ৰাৰ্থীয়ে 243গৰাকী প্ৰাৰ্থীৰ 65গৰাকীৰ বিৰুদ্ধে চলি আছে অপৰাধমূলক গোচৰ বিজেপিৰ 18গৰাকী কংগ্ৰেছৰ 17গৰাকী বিজেডিৰ 9গৰাকী আৰু আপৰ 3গৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অপৰাধমূলক গোচৰ উৰিষ্যাত প্ৰথম পৰ্যায়ত 256গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিছিল মনোনয়ন কিন্তু 13গৰাকী প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰিছে মনোনয়ন পত্ৰ প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱা 32গৰাকী মহিলা প্ৰাৰ্থীসহ 70গৰাকী প্ৰাৰ্থী হৈছে কোটিপতি উৰিষ্যাৰ বিধানসভা নিৰ্বাচনত 13গৰাকী প্ৰাৰ্থীৰ সম্পত্তি 5 কোটিৰ অধিক আৰু 25গৰাকী প্ৰাৰ্থীৰ আছে 2.5 কোটি টকাৰ সম্পত্তি 33.36 কোটি টকাৰ সম্পত্তিৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ধনাঢ্য প্ৰাৰ্থীৰ শীৰ্ষত আছে বিজেডিৰ প্ৰাৰ্থী বিপ্লৱ পাত্ৰ
উড়িষাত 20 মে দ্বিতীয় পৰ্যায়, 25 মে তৃতীয় পৰ্যায় আৰু 1 জুনত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ বিধানসভা নিৰ্বাচন। 4 জুনত ঘোষণা কৰা হ'ব উড়িষা বিধানসভা নিৰ্বাচনৰ ফলাফল। ভাৰতত সামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰবাসী। ভাৰতীয় পতাকালৈ পাকিস্তান চৰকাৰৰ বিৰুদ্ধে পিঅ'কেবাসীয়ে সাব্যস্ত কৰিছে জংগী প্ৰতিবাদ। পাক আৰক্ষীৰ অখিল দলিয়াই লাঠুৰিয়া কোবাই আক্ৰমণ কৰিছে পাক অধিকৃত কাশ্মীৰৰ প্ৰতিবাদকাৰীয়ে। পাকিস্তানে পিঅ'কেবাসীৰ ওপৰত জাপি দিয়া অত্যাধিক কৰৰ বোজা, সামগ্ৰীৰ মূল্যবৃদ্ধি, চূড়ান্ত অনিয়মীয়া বিদ্যুৎ যোগান আদিক লৈ পাকিস্তান চৰকাৰৰ বিৰুদ্ধে ক্ষিপ্ৰ পিঅ'কেবাসী। পাক অধিকৃত কাশ্মীৰবাসী এনেবোৰ বিষয়ক লৈ কৰা প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাবে প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছে পাকিস্তান আৰক্ষী নিৰাপত্তাৰক্ষী। পাকিস্তান আৰক্ষী নিৰাপত্তাৰক্ষী বাধা প্ৰদানৰ পিছতে আৰু অধিক জংগী হৈ পৰিছে প্ৰতিবাদকাৰী। প্ৰতিবাদকাৰী ওলোটাই আৰক্ষী নিৰাপত্তাৰক্ষী খিল দলিয়াই লাঠুৰিয়া কোবাই আক্ৰমণ কৰে। ক্ৰমাৎ অধিক অৱনতি ঘটে পৰিস্থিতিৰ। জম্মু কাশ্মীৰ জন্স আৱামী একচন কমিটিয়ে জনোৱা আহ্বানত মুজাফৰবাদত পালিত হৈছে হৰতাল তথা চকা বন্ধ। পাক চৰকাৰৰ বিৰুদ্ধে ওলাই আহিছিল পাক অধিকৃত কাশ্মীৰৰ জনতা। এই প্ৰতিবাদী জনতাৰ ওপৰত জঁপিয়াই পৰিছিল পাক আৰক্ষী। পাক আৰক্ষী খিল দলিয়াই প্ৰত্যাক্ৰমণ কৰে প্ৰতিবাদকাৰীয়ে। পাক আৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰিও নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে প্ৰতিবাদকাৰীক। কেৱল মুজাফৰবাদতে নহয়, প্ৰতিবাদ সাব্যস্ত হয় চামাহানি, চেহছানা, মিৰপুৰ, ৰাৱালকোট, খুৰাটা, টাট্টাপানি, হাট্টিনবালাকে ধৰি পাক অধিকৃত কাশ্মীৰৰ প্ৰায়বোৰ স্থান। ইয়াৰ পূৰ্বে পাক আৰক্ষীয়ে ভিন্ন স্থানত তালাচী অভিযান চলাই শনিবাৰে নিশাৰ ভিতৰতে জম্মু কাশ্মীৰৰ জেণ্ট আৱামী একচন কমিটিৰ কেইবাজনো নেতা গ্ৰেপ্তাৰ কৰিছিল। তাৰ পিছতে প্ৰতিবাদমুখৰ হৈ পৰিছে জম্মু কাশ্মীৰৰ জেণ্ট আৱামী একচন কমিটি। পাক চৰকাৰৰ অতিশয্যত এতিয়া পাক অধিকৃত জনতাই বিচাৰে ভাৰতত চামিল হ'বলৈ। পাক অধিকৃত কাশ্মীৰত পাক চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত হোৱাৰ সময়ছোৱাতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। শনিবাৰে বিহাৰত নিৰ্বাচনী প্ৰচাৰ চলাই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে প্ৰধানমন্ত্ৰী মোদীৰ পৰৱৰ্তী কাৰ্যকালত পাক অধিকৃত কাশ্মীৰ ভাৰতত চামিল কৰোৱাৰ কথা। আনহাতে গৃহমন্ত্ৰী অমিত শ্বাহে নিউজ 18 নেটৱৰ্কৰ এটা আছুতীয়া সাক্ষাৎকাৰত পাক অধিকৃত কাশ্মীৰবাসীয়ে ভাৰতৰ চামিল হ'ব বিচাৰে বুলি প্ৰকাশ কৰিছিল। শনিবাৰে তেলেংগানাৰ নিৰ্বাচনী প্ৰচাৰত ভাগ লৈও গৃহমন্ত্ৰীগৰাকীয়ে পাক অধিকৃত কাশ্মীৰ ভাৰতত চামিল কৰোৱাৰ ইংগিত দিছে। কৰ্তব্যত আৰক্ষী আক্ৰমণ কৰা কেন্দ্ৰ কৰি মৰিগাঁৱৰ ভুৰাগাঁও কুহতলীত অব্যাহত আছে উত্তেজনা। শনিবাৰে আৰক্ষীৰ ওপৰত আক্ৰমণ চলাইছিল একাংশ উদণ্ড যুৱকে। পথ দুৰ্ঘটনাৰ পিছতে সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে যোৱা আৰক্ষীক আক্ৰমণ কৰিছে স্থানীয় কেইবাজনো যুৱকে। শনিবাৰে গেৰুৱা লোকনিৰ্মাণ পথত বালি কঢ়োৱা ডাম্পাৰৰ খুন্দাত প্ৰাণ হেৰুৱাইছিল এটি 7 বছৰীয়া শিশুৱে। ডাম্পাৰৰ খুন্দাত শিশুটিৰ মৃত্যুৰ পিছতে ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ। ইয়াৰ পিছতে অধিক উত্তপ্ত হৈ পৰিছিল পৰিস্থিতি। পিছত দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখন এক্সকেভেটৰৰ সহায়ত তুলি থানালৈ আনিব খুজিছিল আৰক্ষীয়ে। সেই সময়ছোৱাতে ডাম্পাৰখনত অগ্নিসংযোগৰ চেষ্টা চলাইছিল একাংশ উদণ্ড যুৱকে। কিন্তু আৰক্ষীয়ে বাধা প্ৰদান কৰিলে আক্ৰমণৰ লক্ষ্য কৰি ল'লে উদণ্ড যুৱকৰ দলটোৱে। পিছত ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে যুৱককেইজনক আটক কৰিছে। শিৱসাগৰ আমগুৰি চামগুৰিতে পাষাণ পুত্ৰই জীৱন্তে জ্বলাই হত্যা কৰিলে বৃদ্ধা মাতৃক। ঘৰৰ চোতালতে খৰি জাপি জ্বলাই দিলে 60 বছৰীয়া মাতৃক। মাতৃ বীণা গগৈক হত্যা কৰিলে পাষাণ পুত্ৰ মানস গগৈ। আমগুৰি আৰক্ষীয়ে হত্যাকাৰীক মানস গগৈক গ্ৰেপ্তাৰ কৰিছে। হোজাই মুৰাঝাৰত আটাকৈ আই পি এল জোৱাৰীক গ্ৰেপ্তাৰ। মুৰাঝাৰৰ দেৱস্থান অঞ্চলত আৰক্ষীৰ অভিযান। দুটা জাকিৰ হুছেইন, নিকু জামান, মোনাফ আলী, আলিম উদ্দিন, ফয়জুল হক, আনোৱাৰ হুছেইন, চেলিম উদ্দিন আৰু ৰফিক উদ্দিন। মহানগৰীত ক্ৰমাৎ বৃদ্ধি পাইছে চুৰি ডকাইতিৰ ঘটনা। দেওবাৰে বেহাৰবাৰীৰ পৰা এখন ই ৰিক্সাৰে চুৰি হৈছিল তাত চাটাৰ। চাটাৰ চুৰি কৰি লৈ যোৱাৰ সময়ছোৱাতে হাতে লোতে স্থানীয় লোকে ধৰিলে চোৰটো। পিছত স্থানীয় লোকে আৰক্ষীৰ হাতত গতাই দিয়ে চোৰটো। অনলাইনযোগে লটাৰী টিকট কিনি বঞ্চনাৰ বলি হোৱাৰ অভিযোগ কামৰূপৰ দদৰাৰ বিশ্বজিৎ নামৰ এজন যুৱকৰ। নলবাৰী বনভাগ শিকলমাৰী শিলগোসানী থান লক্ষ্মী মন্দিৰৰ সাহাৰ্থে আয়োজন কৰা উপহাৰ কুপন খেলখনৰ এটা টিকটত উপহাৰ পোৱাৰ পিছতো আনৰ নামত উপহাৰ কৰাৰ অভিযোগ কমিটিৰ বিৰুদ্ধে। টিংখাঙৰ কদমনি গাঁৱৰ বিদ্যুৎ ট্ৰান্সফৰ্মাৰৰ ভিতৰত থকা সকলো সামগ্ৰী চুৰি। শনিবাৰে নিশা গাঁওখনত সংঘটিত হয় চুৰি ঘটনা, যাৰ বাবে এতিয়া গাঁওখনত নাই বিদ্যুৎ সংযোগ। চাপৰত 2 কোটিৰ জাল নোটসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধীৰঘাটৰ চাহিনুৰ ইছলাম নামৰ এজনক। নিশা চাপৰৰ বৰঘোলাত আৰক্ষী অভিযান চলাই জাল নোটসহ হাতে লোটা কৰাক্ত কৰিছে চাহিনুৰক। 7 লাখ টকাত 2 কোটিৰ জাল নোটখিনি বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছিল চাহিনুৰ ইছলামে। উলিয়াবৰ শিৱস্থান শিৱ মন্দিৰৰ ধাৰাবাহিক চুৰি। একোটা মন্দিৰতে দুদিনত দুবাৰকৈ সংঘটিত হৈছে চুৰিকাণ্ড। দিনত ভক্তৰ ৰূপত অহা চুৰে নিশা মন্দিৰত চলালে লুটপাত। CCTVত বন্দী হৈছে মন্দিৰ চুৰিৰ কাৰ্যৰ সমগ্ৰ দৃশ্য। মাজবাটৰ চিকাৰী ডাঙাত 374 কাৰ্টন বিলাতী সুৰা জব্দ। অৰুণাচলৰ পৰা গুৱাহাটীলৈ নি থকা অৱস্থাত লালপানী আৰক্ষীয়ে জব্দ কৰিছে অবৈধ সুৰা। জব্দকৃত সুৰাখিনিৰ বজাৰ মূল্য 15 লাখ টকা। নৱকাৰ উত্তৰ ডিমৰুপাৰ গাঁৱত ভূমিকেন্দ্ৰিক সংঘাত। হোজাই জিলা AIUTFৰ সভাপতি হেলাল আহমেদৰ পৰিয়ালৰ ভূমি বেদখলৰ অভিযোগ আনটো পক্ষৰ বিৰুদ্ধে। বেদখলকৃত ভূমিত খাইৰুল ইছলাম নামৰ লোকজনে নিৰ্মাণ কৰিছিল ঘৰ। পিছত শ শ লোকে ভাঙি দিয়ে বিবদমান ভূমিৰ ঘৰটো।
প্ৰেমত প্ৰতাৰিত হৈ চৰম সিদ্ধান্ত বাছি ললে পাঠশালাৰ চিকিৎসক সুজিতা কাশ্যপে আসৱাথ নাইডু নামৰ অন্ধ্ৰপ্ৰদেশৰ যুৱকজনৰ সৈতে প্ৰেমত প্ৰতাৰিত হৈ মহানগৰীৰ লখৰা পিঠাগুৰি নিজ গৃহত বাছি লয় চৰম পন্থা শিৱসাগৰ বাবলি বেগম নামৰ বিবাহিত মহিলাগৰাকীক প্ৰাণে মাৰি পেলাবলৈ চেষ্টা চলোৱাৰ অভিযোগ স্বামী গৃহৰ বিৰুদ্ধে মহিলাগৰাকীৰ লগতে তেওঁৰ নাবালক পুত্ৰকো প্ৰাণে মাৰি পেলাবলৈ চেষ্টা চলোৱাৰ অভিযোগ সামগুৰী খালনৰ এক নম্বৰ হিমনা বস্তিত হত্যাকাণ্ডৰ ঘটনা ঘৰৰ ভিতৰত ৰহস্যজনকভাৱে উদ্ধাৰ এগৰাকী মহিলাৰ মৃতদেহ মুমূৰ্ষ অৱস্থাত উদ্ধাৰ আন এগৰাকী মহিলা একেটা ঘৰতে দীৰ্ঘদিন ধৰি বসবাস কৰিছিল দুয়োগৰাকী মহিলা মৃত মহিলাগৰাকীৰ শৰীৰত আঘাতৰ চিন স্পষ্ট প্ৰকৃততে দুয়োৰে মাজত হোৱা সংঘাতৰ পৰিণতি নে নিশা কোনো দুৰ্বৃত্তই নৃশংসকাণ্ড সংঘটিত কৰিছে তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ আসাম ফ্লাইং ক্লাবক দুর্যোগের মুখলৈ ঠেলি আবন্টিত ধনের চূড়ান্ত অপব্যবহার করেছিল অবৈতনিক সচিব বিক্রম সিং লহকরে অভিযুক্ত লহকরের বিরুদ্ধে সিএম ভিজিলেন্সে গোচর রুজু করে তদন্ত আরম্ভ করেছে মহানগর আরক্ষী জালত পাঁচ গভাইত চুর ধৃত পাঁচজনে মিলি গুৱাহাটীত চলাইছিল লুটপাট এই গভাইত চুরের দলের সর্দার হয়েছে সিরাজ আলী নামর নারেঙ্গী কলংপাড় বজার চুরের সন্ত্রাস বজার করে থাকা অবস্থাতে পাথরকুড়ির বিষ্ণুনগর পার্থ সারথী নামৰ লোকজনের পৰা মোবাইল কাঢ়ি নিলে চুরে ঘটনা সন্দর্ভত ভুক্তভোগী লোকজনে নুনমাটি আরক্ষী থানাত এজাহার দাখিল করেছে মণিপুরের কামজং জেলাত 5,800 এজন অবৈধ অনুপ্রবেশকারী চিনাক্ত করা হয়েছে মিয়ানমারের পৰা ভারতত প্রবেশ করা এই অবৈধ নাগরিকের তথ্য প্রকাশ করলে মণিপুরের মুখ্যমন্ত্রী এন বীরেন সিংহে এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল কৰেক্ট কোন গান্ধী শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে প্ৰকাশ কৰিলে লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য দেখুৱাবলৈ সক্ষম হ'ব উল্লেখনীয় ফল লগতে 2026ত অসমত গঠন হ'ব বিৰোধী শক্তিৰ চৰকাৰ হিমন্ত বিশ্ব শৰ্মাই যোৰহাটত নিৰ্বাচন খেলিলে পৰাজিত হোৱাটো নিশ্চিত বুলিও ক'লে গগৈয়ে ধেমাজিত সাংবাদিকৰ আগত এই কথা তেওঁ প্ৰকাশ কৰে ৰাজ্য লোকসভা নিৰ্বাচন শেষ হোৱাৰ পিছত দলীয় সাংগঠনিক কামত ব্যস্ত হৈ পৰিছে সভাপতি ভৱেশ কলিতা পশ্চিমবংগৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে কেইবাজনো নেত্ৰী স্থানীয় ব্যক্তিৰ দায়িত্ব দিয়া হৈছে জিলা পৰ্যায়ত পৰ সমিতিসমূহক দায়িত্ব দিয়া হৈছে লোকসভা নির্বাচনের পিছতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা কেবিনেটর হব বৃহৎ সাল সলনি করিমগঞ্জ নির্বাচনী সভাত মুখ্যমন্ত্রী ডক্টর শর্মায় ইঙ্গিত প্রদানের পিছতে আরম্ভ হয়েছে জল্পনা কল্পনার রাজৌরি থাকা ওয়াকফ বোর্ডের সম্পত্তির বেদখলক কঠোর গুয়াহী উচ্চ ন্যায়ালয় ওয়াকফ বোর্ডের সম্পত্তি বেদখলক আর টি আই তথ্যসহ এক রাজহুয়া স্বার্থ জড়িত আবেদন করেছিল অধিবক্তা জুনায়দ খালিদে মহানগরীর সাতগাঁওত ভয়ঙ্কর অগ্নিকাণ্ড সাতগাঁও প্রাথমিক চিকিৎসালয়ের সমীপত এটা খালি চৌহদত সংঘটিত হয়েছে অগ্নিকাণ্ড চৌহদত মজুত করে রখা হয়েছিল গ্যাসর পাই ব্রিটেইনের হাউস অফ লর্ডসত মূলীয় মহিলা মূলীয় আয়েশা হাজরিকার প্রথমগী ব্রিটিশ ইন্ডিয়ান হিসাবে ব্রিটেইনের উচ্চ সদনলৈ মনোনীত হয়েছে রহাত বিজেপির জ্যেষ্ঠ কর্মীসকলে অনুষ্ঠিত করেছে এক কার্যকর্তা সম্মিলন কিন্তু এই সম্মিলনের বিষয়ে খবর নাপায় কোনো মণ্ডল বিজেপিয়ে সম্মিলনলৈ মতা নহল ন বিজেপি কার্যকর্তা নুমলগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘা দিনে নিশা জাক জাক বন্যহস্তীয়ে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰি চলাই আহিছে উপদ্ৰৱ শিৱসাগৰ বাটবাৰী বোকা বিলত নাহৰপুটুকীৰ আক্ৰমণত আহত এজন আহত লোকজন 50 বছৰীয়া জয়ন্ত চেতিয়া খৰি কাটিবলৈ যাওঁতে নাহৰপুটুকীয়ে আক্ৰমণ কৰে লোকজনক আহত লোকজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে সামগুৰী হৰহদি জলপ্ৰপাতত যুৱকৰ খলিল সমাধিৰ মৃত যুৱকজন নগাঁৱৰ ইছলামপট্টিৰ মাহিন হুছেইন বন্ধুৰ সৈতে জলপ্ৰপাতত ধেমালি কৰি আছিল যুৱকজনে কথমপীৰ ৰক্ষা পৰিছে আন চাৰি যুৱক এছ ডি আৰ এফে উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ নিউজ 18ৰ বাতৰি সম্প্ৰচাৰ পিছতে গা লৈ নলবাৰী জিলা প্ৰশাসনৰ নলবাৰীৰ টিহুৰ গুৱাৰদলৰ অসমী প্ৰাথমিক বিদ্যালয়ত দেখা গৈছিল হুছেইন কলা পোকৰ সন্ত্ৰাস বিদ্যালয়ৰ জিলা পৰ্যায়ৰ কৃষি বিশেষজ্ঞ উপস্থিত হৈ বিদ্যালয়খন পৰিদৰ্শন কৰাৰ লগতে পোকৰ পৰা পৰিত্ৰাণ পাবলৈ লাম্বু নামৰ এবিধ ঔষধ বিদ্যালয়খনত যোগান ধৰিছে পৌৰ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সংঘাত অব্যাহত বহিষ্কৃত কেন্দ্ৰীয় সভাপতি দীপাংকৰ দাসে অসাংবিধানিকভাৱে কেন্দ্ৰীয় সাধাৰণ সম্পাদক পৰশজ্যোতি দাস আৰু সাংগঠনিক সম্পাদক ক্ষীৰ দাসক বহিষ্কাৰ কৰাক লৈ ক্ষোভ প্ৰকাশ কৰিছে ক্ৰমাৎ সুচল হৈছে লামডিং বদৰপুৰ পাহাৰ লাইন 15 দিনৰ অন্তত জাতিংগা লামপুৰ ৰেলপথৰে পণ্যবাহী ৰেলগাড়ীৰ চলাচল হৈছে 15 দিনৰ পূৰ্বে ধাৰাষাৰ বৰষুণৰ বাবে অহা পানীৰ ঢলে বিধ্বস্ত কৰিছিল লামডিং বদৰপুৰ পাহাৰীয়া ৰেলপথৰ জাতিংগা লামপুৰ নিউ হাৰাংগাজাও ষ্টেচনৰ মাজৰ আচুৱা
শনিবাৰে লামডিঙৰ ৰেলপথ সোৱাৰে একাধিক পণ্যবাহী ৰেলৰ উপৰিও পেট্ৰল ডিজেল ভৰ্তি ৰেল আগৰতলালৈ ৰাওনা হয়। একেদৰে দিনৰ পোহৰত 10 কিলোমিটাৰ গতিবেগত দূৰণিমিতে যাত্ৰীবাহী ৰেলৰ চলাচল হৈছে। বক্সাৰ পাগলাদিয়া নদী পূজাৰে কৃষি কৰ্ম আৰম্ভ। প্ৰাকৃতিক সন্তুষ্ট কৰাৰ বাবে কৃষক ৰাইজে প্ৰতি বছৰে কৰি আহিছে বান্ধ পূজা। কৃষিজীৱী ৰাইজৰ বিশ্বাস এইদৰে পূজা আগবঢ়ালে পাগলা নদীয়ে কৃষিৰ ওপৰত অতৰত পানীৰে প্ৰচাৰ পচাই পেলাব। শিৱসাগৰ বেদবাৰী বালিবাট আৰু চেঙেলিবাৰী চাৰিআলি সংযোগী গড়কাপ্তানী পথৰ বিধ্বস্ত ৰূপ। দীৰ্ঘদিনে মেৰামতি নকৰাৰ ফলত পুখুৰী ক্ষতিগ্ৰাতৰ সৃষ্টি হৈছে এই পথটো। করিমগঞ্জৰ লংগাই নৈৰ খহনীয়াৰ কবলত ফকিৰা বজাৰ অঞ্চলৰ গড়কাপ্তানী পথটো সদাব্যস্ত। পথটো বিগত এবছৰে খহনীয়াৰ কবলত পৰি বিধ্বস্ত হৈ পৰিছে। চাৰিদুৱাৰ কয়লাজুলি হৈ গাভৰু সংযোগী পথৰ ওপৰত নাই এখনো দলং, যাৰ বাবে বিপদ সংকুলভাৱে কয়লাজুলি নৈ পাৰ হ'বলগীয়া হৈছে ৰাইজে। কেইবা বছৰ পূৰ্বে নৈখনৰ বাঢ়নী পানীয়ে দলংখন উটুৱাই নিয়াত এতিয়া নৈখনৰ বুকুৰে অহা যোৱা কৰিবলগীয়া হৈছে স্থানীয় ৰাইজে। ওদালগুৰি ভাৰত ভূটান সীমান্তৰ তেলিয়াপাৰ, খ্ৰীষ্টানপাৰা আৰু হাতীগড়ত তীব্ৰ পানীৰ সংকট। পানীৰ অভাৱৰ বাবে কঠীয়া সিজিব পৰা নাই কৃষকে। গোৱালপাৰা মৰনৈ, কাৰীপাৰা, মেণ্ডি আদি অঞ্চলত ভৰি পৰিছে কেইবাটাও অবৈধ ইটাৰ ভাটা। এই অবৈধ ইটা ভাটাৰ বাবে দূষিত হৈ পৰিছে পৰিৱেশ। অবৈধ ইটা ভাটাসমূহৰ বিৰুদ্ধে জিলা প্ৰশাসনে এনে ব্যৱস্থা গ্ৰহণ কৰিছে। উদুলি মুদুলি হৈ পৰিছে ঢকুৱাখানাৰ মৌঘুলি চাপৰি। দেওবাৰে ঐতিহাসিক ফাট বিহুৰ অন্তিম দুদিন অসমৰ প্ৰতিটো জনগোষ্ঠীৰ মিলনথলী চাৰিকৰীয়া নৈৰ চাপৰি মৌঘুলি চাপৰত আজিও অক্ষুণ্ণ আছে শতিকা গৰকা ফাট বিহুৰ ঐতিহ্য। গুৱাহাটীৰ দীঘলী পুখুৰীত আজি সাংবাদিকসকলে আয়োজন কৰে মুকলি বিহু। দীঘলী পুখুৰী পাৰত আয়োজন কৰা মুকলি বিহুত ভাগ লৈ সাংবাদিকসকলে বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে মুকলি বিহুৰ। আই টি গুৱাহাটীৰ ৰঙালী বিহুৰ পাৰ ভঙা উৎসাহ। বিহু উপলক্ষে আই টি গুৱাহাটীত উলিওৱা হৈ বৰ্ণিল শোভাযাত্ৰা। ৰঙালী বিহুৰ সমন্বয় যাত্ৰাত অংশগ্ৰহণ কৰে ভিন্ন জনগোষ্ঠীৰ লোকে। ঢেকিয়াজুলিৰ ৰূপজ্যোতি আঞ্চলিক ৰঙালী বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী মহোৎসৱৰ আয়োজন কৰা হয়। ঢেকিয়াজুলিৰ শ্বহীদ ময়দানত আয়োজন কৰা হয় স্বৰ্ণ জয়ন্তী মহোৎসৱৰ। কুঁৱাৰপাৰা পাঁচআলিত বহাগী বিহুৰ উদযাপন এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে অনুষ্ঠান। অনুষ্ঠানত পতাকা উত্তোলন কৰে কটন কলেজৰ গণিত বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ তাৰকেশ্বৰ চৌধুৰীয়ে। চুবুৰীয়া অৰুণাচল প্ৰদেশত হেঁপাহ ৰঙালী বিহুৰ আনন্দ। অৰুণাচলত বাস কৰা অসমীয়া লোকসকলে উলহ মালহেৰে উদযাপন কৰিলে ৰঙালী বিহু। বিশিষ্ট নাট্য অভিনেতা পৰিচালক মন্টু কমল বৰুৱাৰ মৃত্যু। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মৃত্যুৰে যুঁজি অৱশেষত শেষ নিশ্বাস এৰিলে অভিনেতাগৰাকীয়ে। 12 বছৰ পূৰ্বে এক পথ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছিল অভিনেতাগৰাকী। ধেমাজিৰ গোগামুখ মহৰী কেম্পত এক ইণ্টিগ্ৰেটেড পদ্ধতিৰে বিজ্ঞানসন্মতভাৱে গাহৰি মাংসৰ এক বৃহৎ উদ্যোগ স্থাপন কৰা হৈছে। উদ্যোগত 2,510 গৰাকী মহিলাক আনুষ্ঠানিক প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে পৰ্যায় অনুসৰি গাহৰি পোৱালি প্ৰদান কৰা হৈছে। 2,510 গৰাকী মহিলাই উৎপাদন কৰা গাহৰিসমূহ চাৰ পিক প্ৰডিউচাৰ কোম্পানীয়ে পুনৰ ক্ৰয় কৰি সেয়া মাংসৰ লগতে শুকান গাহৰি মাংসৰ বিভিন্ন আচাৰ পৰ্ক মমো তৈয়াৰ কৰি পাছত বজাৰত বিক্ৰী কৰাৰ ব্যৱস্থা কৰিব। ইফালে সোৱণশিৰি পৰ্ক নামেৰে কেঁচা গাহৰি মাংস আৰু শুকান গাহৰি গোগামুখৰ বজাৰত উপলব্ধ হৈছে। NHPCৰ CSRৰ অধীনত আৰোহণ ফুডছৰ দ্বাৰা পৰিচালিত ধেমাজি, লখিমপুৰ আৰু অৰুণাচল প্ৰদেশৰ মহিলাসকলক সাঙুৰি গঢ়ি তোলা হৈছে এইটো উদ্যোগ। মহানগৰীত জাবৰ বুটলোৱা হওক অভিযান চলালে কেইজনমান সচেতন লোকে। মহানগৰীৰ ভৰলুৰ বাহিনী নদী আৰু নলা নৰ্দমাত জাবৰ নেপেলাবলৈ আহ্বান জনাই এই অভিযান চলাই সচেতন নাগৰিককেইজনে। আজি মহানগৰীৰ সচলচিত ষ্টুডিঅ' গ্ৰুম আপত জীৱন নদীৰ দৰিয়লী শীৰ্ষক এখনি কাব্যৰ গ্ৰন্থ উন্মোচন কৰা হয়। প্ৰাক্তন শিক্ষয়িত্ৰী তথা কবি ধিঙীয়া বকলীয়াৰ ৰচিত এই গ্ৰন্থখন উন্মোচন কৰে কবি সাহিত্যিক তথা প্ৰাক্তন আৰক্ষী বিষয়া প্ৰফুল্ল বৰ্মনৰ লগতে বিশিষ্ট কবি সাহিত্যিক সমীৰ কাটিয়ে। শিৱসাগৰ নেমুগুৰি ভাস্কৰ্য শিল্পী পংকজ ৰাইডঙীয়াৰ অনুপম সৃষ্টিয়ে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ লগতে গ্ৰাহকৰ। পংকজে পেলনীয়া কাঠৰ টুকুৰা, কাঠৰ মূঢ়া, বাঁহৰ মুহাৰে অসমীয়া সংস্কৃতিৰ সৈতে জড়িত বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰি স্বাৱলম্বিতাৰ পথ সুগম কৰিছে। বকুৰ ত্ৰিলোচন সত্ৰৰ নতুন মণিকূট গৃহ উন্মোচন। ঐতিহ্যমণ্ডিত চমৰীয়া সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু নিৰ্মমানন্দ অধিকাৰীয়ে মাংগলিক অনুষ্ঠানেৰে মুকলি কৰিছে মণিকূট গৃহটি। জৈৱিক পদ্ধতিৰে উৎপাদিত ফল, শাক পাচলি, কল টেঙা বিক্ৰী কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাইছে কৃষক শৰৎ চন্দ্ৰ চমুৱাই। আৰ্থিক দৈন্যতাৰ মাজতো সদ্য ঘোষিত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ কলা শাখাৰ উজলিৰ কুকি বৰা। তেজপুৰৰ ইনস্পায়াৰ একাডেমীৰ পৰা শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা কুকি আটাইকেইটা বিষয়তে লেটাৰ মাৰ্কসহ 92% নম্বৰ লাভ কৰিছে। সৰ্ববান্ধৱ সৌৰভ বৰকটকীৰ সহধৰ্মিনী কৃষ্ণা কলিতাও সাপ ধৰাত পাকৈ। দেওবাৰে কৃষ্ণা কলিতাই বিহকুৰি কলিতা গাঁও নিজ ঘৰৰ বাৰী চুকৰ এডাল মচুৱা গুম সাপ ধৰি সুৰক্ষিতভাৱে মুকলি কৰি দিয়ে। গুৱাহাটীৰ ছিংগাপুৰৰ বিশেষজ্ঞ চিকিৎসক ডক্টৰ লাইভছ চুং মানসিক উদ্বেগৰ বাবে হৃদযন্ত্ৰৰ যকৃত বিকল হোৱাৰ কথা প্ৰকাশ কৰে চিকিৎসকজনে।
লক্ষীমপুৰ ত্ৰয়োদশ বাৰ্ষিক কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱত কণ্ঠশিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠান জনপ্ৰিয় শিল্পীগৰাকীৰ সুমধুৰ গীত উপভোগ কৰে হাজাৰ হাজাৰ দৰ্শকে গুৱাহাটীত উপস্থিত পাঞ্জাব কিংছৰ দল আজি বিশেষ বিমানযোগে বৰঝাৰত অৱতৰণ কৰে ক্ৰিকেট দলটোৱে আজিৰ খেলৰ বাবে সাজু হৈছে গুৱাহাটী পোন্ধৰ মে'ত গুৱাহাটীৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত খেলিব ৰাজস্থান ৰয়েলছ আৰু কিংছ ইলেভেন পাঞ্জাবে চৌধ মে'ত মনোনয়ন পত্ৰ দাখিল কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰাণসী লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰূপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাখিল কৰিব মনোনয়ন আজি মাতৃ দিৱস উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ বিশেষ উপহাৰ আগবঢ়াই উপস্থিত জনসভাত মোদীৰ অনুৰাগী দিল্লীৰ আপৰ বিধায়কৰ সৈতে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বৈঠক জেলৰ পৰা মুকলিৰ পিছতে দেওবাৰে বিধায়কৰে কেজৰিৱালৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হয় লোকসভা নিৰ্বাচনৰ সময়তে তেলেংগানাৰ খম্মামৰ গুদ্ধু থাণ্ডাত 99.94 লাখ টকা জব্দ কৰিছে আৰক্ষীয়ে বিহাৰ জেলৰ পৰা ওলাই শনিবাৰৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে অৰবিন্দ কেজৰিৱালে 25 মে'ত দিল্লীৰ 7টা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন উৰিষ্যাৰ সম্বলপুৰৰ নিৰ্বাচনী দৌৰৰ মাজতে লন বল খেলিলে কেন্দ্ৰীয় মন্ত্ৰী তথা সম্বলপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ধৰ্মেন্দ্ৰ প্ৰধানে দিল্লী মুম্বাই এক্সপ্ৰেছৱেত ভয়াৱহ দুৰ্ঘটনা এখন তীব্ৰবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় 29 বাৰ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰি অভিলেখ গঢ়িলে কাবি ৰীতা শ্বেৰ্পাই নিজৰে অভিলেখ ভংগ কৰিলে নেপালৰ 54 বছৰীয়া পৰ্বতাৰোহী কামি ৰীতা শ্বেৰ্পাই দক্ষিণৰ ছুপাৰষ্টাৰ আলু অৰ্জুনৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ নিৰ্বাচনী আচৰণ বিহু লংঘাৰ অভিযোগত গোচৰ ৰুজু অভিনেতাগৰাকীৰ বিৰুদ্ধে